নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ অন্য এটি বিশেষ ভিডিঅ' লৈ বিশেষ এইবুলি কৈছোঁ যেন আমাৰ ফৰ্থ গেটৰ যি এক্সাম আছে সেয়া সাতাইছ তাৰিখে আৰু আমাৰ হাতত সময় বহুত কম কিন্তু আমি কেইটামান বিশেষ কথা জানিব লাগিব আজি আমি আলোচনা কৰিম সত্ৰ আৰু সেই সত্ৰসমূহ কোনে প্ৰতিষ্ঠা কৰিছিলে বিশেষ দেৰি নকৰোঁ আমি দহ মিনিটমানৰ ভিতৰতে পাৰিলে মানে অতি কম সময়ৰ ভিতৰত বেছি কথা আলোচনা কৰিবলৈ চেষ্টা কৰিম গেট ফুৰৰ কাৰণে বিশেষ ইম্পৰ্টেণ্ট হওক প্ৰথম প্ৰশ্নটো আমি হাতত লৈছো কমলাবাৰী সত্ৰৰ প্ৰতিষ্ঠাপক প্ৰথমতে কুৱেশ্যন খিনি যোৱাৰ আগতে কৈ যাওঁ যে সত্ৰ যিটো সত্ৰ আছে আমাৰ সত্ৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰিছিলে সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিলে গোটেই কনচেপ্টটো আছিলে শংকৰদেৱৰ এই প্ৰথম অপশ্যনটোতে আছে বদলা পদ্ম আটা আছে নেক্সট আপোনাৰ কমলাবাৰী সত্ৰৰ প্ৰতিষ্ঠাপক কোন বুলি ভাবিলে নেক্সট শংকৰদেৱ কথা নিৰঞ্জন দেৱ আৰু মাধৱদেৱ এই চাৰিটা বদলা পদ্মাবাৰী সত্ৰ প্ৰতিষ্ঠা কৰিছিলে পাটবাউসী সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল কনফিউজন আমি সকলোৱে জানো শংকৰদেৱে প্ৰতিষ্ঠা কৰিছিলে সত্ৰবিলাকক কিন্তু সত্ৰ শংকৰদেৱেতো গোটেই সত্ৰসমূহ প্ৰতিষ্ঠা কৰা নাছিলে তাৰপিছত তেওঁলোকৰ শিষ্যসমূহ তেওঁলোকৰ আহ শিষ্যসমূহ তেওঁলোকৰ নাতিৰ প্ৰতি তেওঁলোকে সত্ৰ প্ৰতিষ্ঠা হৈছিলে শংকৰদেৱৰ গতিকে পাটবাসী সত্ৰ যিমান আছে শংকৰদেৱে প্ৰতিষ্ঠা কৰিছিলে পাঠবাসী সত্ৰ অপশ্যন গীতাৰ ভিতৰত ঠিক আছে নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছো গড়মূৰ সত্ৰৰ প্ৰতিষ্ঠাপক কোন অপশ্যন নিৰঞ্জন বাপু শংকৰদেৱ বনমালীদেৱ লক্ষ্মীকান্তদেৱ এতিয়া গড়মূৰ সত্ৰৰ প্ৰতিষ্ঠাপক লক্ষ্মীকান্তদেৱ অপশ্যন নম্বৰ চাৰি ঠিক আছে পাছৰ কুৱেশ্যনটো সুন্দৰী দিয়া সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন এই মাধৱদেৱ শংকৰদেৱ হৰিদেৱ ৰামদেৱ হৰিদেৱ ৰামদেৱটো নহয় শংকৰদেৱ আৰু মাধৱদেৱৰ ভিতৰতে কোনোবা এটা হ'ব এতিয়া শুদ্ধ অপশ্যনটো হৈছে শ্ৰী শ্ৰী মাধৱদেৱ সুন্দৰ সুন্দৰী দিয়া মাধৱদেৱৰ ঠিক আছে ভুল নকৰিব এনেকুৱা এটা কুৱেশ্যন আহিব লাগে বুলি মই আশা কৰি আছো কিয়নো ফৰ্থ গীতত ইমান টান টান কুৱেশ্যন হয় কিন্তু সুধিব এশ ত্ৰিশটা মান কাঠত থাকিব চবৰে এশ ত্ৰিশটা চবেই পোৱা দিব এই খেলটো খেলিব বিছটাৰ ভিতৰত বাৰু তলৰ কোটলৰ কোনখন সত্ৰত সত্বাধিকাৰ নিৰ্বাচন হয় বৰপেটা কমলাবাৰী আউনীআটী গড়মূৰ এই কুৱেশ্যনটো যে দিছো এই কুৱেশ্যনটো যোৱাবাৰ অৰ্থাৎ এইবাৰ মানে যিটো মেইনছ হ'ল এ পি এছ এ যিটো পিলিমছ সুধিছিলে এই কুৱেশ্যনটো এই সত কুৱেশ্যনটো আছিলে সত্ৰাধিকাৰ নিৰ্বাচন কোনখন সত্ৰত হয় এই শুদ্ধ উত্তৰটো কমলাবাৰী আউনী বাৰী গড়মূৰ বৰপেটাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এ বৰপেটা সত্ৰত কি হয় সত্ৰাধিকাৰ নিৰ্বাচন কৰা হয় সত্ৰ নগৰী জিলা কোনখন সত্ৰনগৰী কোনখন নগাঁও মাজুলী বৰপেটা যোৰহাট চাওক আমি সত্ৰনগৰী মানে কি হয় মাজুলীত বহুত সত্ৰ আছে মাজুলীৰ ৰাস ভাওনা মুখা শিল্প আদিৰ কাৰণে বিখ্যাত কিন্তু এই সত্ৰ নগৰী জিলা বুলি ক'লে যে সত্ৰ নগৰী এই বৰপেটা হয় ভুল নকৰিব বৰপেটাটো বৰপেটা ঠিক আছে গ'ল নেক্সট কুৱেশ্যনটো আহি গ'ল দক্ষিণ পাট সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল দক্ষিণ পাট সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল এই দক্ষিণ পাট সত্ৰ প্ৰতিষ্ঠাপক হ'ল শংকৰদেৱ মাধৱদেৱ নিৰঞ্জন দেৱ বনমালি দেৱ এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ অপশ্যন হৈছে বনমালীদেৱ ঠিক আছে দক্ষিণ পাট সত্ৰ প্ৰতিষ্ঠাপক বনমালীদেৱ তুৱেশ্যনটোলৈ যাওঁ আউনীআটী সত্ৰ প্ৰতিষ্ঠাপক কোন আউনীআটী সত্ৰ প্ৰতিষ্ঠা কৰিছিলে এই অচনকেইটা আপোনালোকক চাব এই অচনকেইটাৰ ভিতৰতে দি দিব শংকৰদেৱ ইমান যিমানখিনি পাইছো শংকৰদেৱ শংকৰদেৱ থাকিবই কাৰণ আপোনালোকক কনফিউজন কৰিবলৈ শংকৰদেৱ মাধৱদেৱক ঘূৰাই দিব কাৰণ শংকৰদেৱ মাধৱদেৱে যে আমি জানো যে মেইনলি তেওঁলোকক বেছিকে চৰ্চা কৰি থকা যায় গতিকে এই চৰ্চা নকৰা ভিতৰ ভিতৰত যিখিনি থাকিব সেইখিনি অপচন মাৰিব অকে ঠিক আছে আউনীআটী সত্ৰৰ প্ৰতিষ্ঠাপক কোন আউনীআটী সত্ৰ প্ৰতিষ্ঠাপক আছিলে নিৰঞ্জন দেৱ ঠিক আছে নিৰঞ্জন দেৱে প্ৰতিষ্ঠা কৰিছিলে আউনীআটী সত্ৰ ঠিক আছে আহিব নিৰঞ্জন দেৱ ঠিক আছে চেক্সট কুৱেশ্যন লৈ আমি আহ আগবাঢ়িছো গণক কোচি সত্ৰ কোনে প্ৰতিষ্ঠাপক প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰিছিলে গণক কোচি আমি সকলোৱে জানো এইটো কুৱেশ্যন নকৰিলেও আমি জানো কিন্তু এনেকুৱা কুৱেশ্যনে দিব কিন্তু আপোনাক সেই সময়ত খেলিব মানে ধৰি লওক বেলেগ এটা কুৱেশ্যন দিছে মাইণ্ড চেটটো আপোনালোকৰ খেলি থকা হ'ব ধৰি লওক এতিয়া গণকোচি কালি যেনেকে ধৰি লওক দৰেমন কুৱেশ্যনটো দি দিছিলে এইটো মাইণ্ড গেম বুলি কয় ইজি কুৱেশ্যন ফাল্টু কুৱেশ্যন বুলি কৈছে কিন্তু হয় ইজি কুৱেশ্যন ফালু মানে ফাল্টু কুৱেশ্যনে মাইণ্ড গেম খেলিব কিন্তু এয়াতো আমাৰ সত্ৰৰ লগত ৰিলেটেড ফাল্টু কুৱেশ্যন নহয় ভাল কুৱেশ্যন চাব গণকোচি সত্ৰ কোনে প্ৰতিস্থাপন কৰিছিলে গণকোচি সত্ৰ প্ৰতিষ্ঠাপক কওক উত্তৰটো পাৰিব আপুনি মাধৱদেৱ মায়ামৰা সত্ৰ প্ৰতিষ্ঠাপক্ৰপাণীদেৱ মাধৱদেৱ শংকৰদেৱ কুৱেশন হয় শংকৰদেৱ মাধৱদেৱে ভৰাই থাকিব যেনে তেনে যেনেকে হলেও শংকৰদেৱ মাধৱদেৱে ভৰা হব বিকজ শংকৰদেৱে মাধৱদেৱে মেইন বুলি আমি ভাবি লওঁ মায়া মেইন হয় তথাপিতো এই যে যিখিনি অপশনৰ বাহিৰত তেওঁলোকৰ আছে তাত মাথা মাৰি চাব মায়া মৰা সত্ৰ সত্ৰাধিকাৰ চৰি প্ৰতিষ্ঠাপক অনিৰুদ্ধ ঠিক আছে নেক্সট অসমৰ সত্ৰসমূহক কেইটা ভাগত ভাগ কৰিব পাৰি অসমৰ সত্ৰসমূহক কেইটা ভাগত ভাগ কৰিব পাৰি ছয় চাৰি পাঁচ আঠ মই কৈছোঁ অসমৰ সত্ৰসমূহ চাৰিটা ভাগত মই কৈছোঁ নহয় আমি যাবলৈ জ্ঞাত যে অসমৰ সত্ৰসমূহ চাৰিটা ভাগত ভাগ কৰিব পাৰি এই ভাগসমূহ একচুৱেলি ভাগসমূহক মানে এটা এটা বেলেগ বেলেগ নাম নাম দিয়া হৈছে নাম দিয়া হৈছে সদ চাৰিটা ভাগৰ চাৰিটাত এটা সংহতি বুলি কয় সংহতি নাম দি আছে কি দিছে নামটো সংহতি বুলি কৈ আছে গণিতৰ সংহতি নহয় এটা বেলেগ সংহতি চ' প্ৰথম ভাগটোক প্ৰথম ভাগটোক মানে ধৰি লওক চাৰিটাৰ ভিতৰত ব্ৰহ্ম সংহতি বুলি কয় এটাক ব্ৰহ্ম সংহতি ব্ৰহ্ম পুৰুষ সংহতি পুৰুষ সংহতি কলা সংহতি কলা আৰু নিকা সংহতি গতিকে ব্ৰহ্ম ব্ৰহ্ম সংহতি পুৰুষ সংহতি কলা সংহতি নিকা সংহতি ইয়াৰ পিছত কুৱেশ্যন আছে কোন কোন কেইজন কাৰ লগত ৰিলেটেড সেইটো কুৱেশ্যন আছে চ' মূলতে সত্ৰসমূহ চাৰিজনৰ চাৰিটা ভাগৰ ভাগ কৰিব পাৰি তাৰপিছত ব্ৰহ্ম পুৰুষ কলা আৰু নিকা ঠিক আছে ব্ৰহ্ম পুৰুষ কলা আৰু নিকা নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ চামগুৰি সত্ৰৰ প্ৰতিষ্ঠাপক কোন চামগুৰি সত্ৰৰ প্ৰতিষ্ঠাপক বুলি ক'লে অপশ্যন কেইটাৰ ভিতৰত আমি দেখা পাইছোঁ অনিৰুদ্ধদেৱ চক্ৰপাণীদেৱ শংকৰদেৱ আৰু বন মাদিদেৱ এতিয়া চামগুৰি সত্ৰৰ লগত জড়িত শ্ৰী শ্ৰী চক্ৰপাণী ঠিক আছে শ্ৰী শ্ৰী চক্ৰপাণী চামগুৰি সত্ৰৰ লগত জড়িত নেক্সট কুৱেশ্যন খটৰা সত্ৰৰ প্ৰতিষ্ঠাপক কোন খটৰা সত্ৰৰ প্ৰতিষ্ঠাপক অপশ্যন নম্বৰ টু গোবিন্দ আটা খতৰা সত্ৰৰ প্ৰতিষ্ঠাপক গোবিন্দ আটা ঠিক আছে নেক্সট কুৱেশ্যন বেলগুৰি সত্ৰৰ সত্ৰ প্ৰতিষ্ঠাপক এইটো এটা জুবিন গাৰ্গৰ এটা গান আছে ধোৱা হাত বেলগুৰি নিজান পৰিয়াল বুলি যে গান এটা আছে সেই যে মনত পেলাব বেলগুৰি শ্ৰী শ্ৰী শংকৰদেৱৰ ঠিক আছে নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ আমি ইয়াৰ প্ৰতি চাওক শংকৰদেৱৰ যিখিনি প্ৰতিষ্ঠা কৰা সত্ৰ আছিলে সেই সত্ৰসমূহৰ নাম কেইখনমান ইম্পটেণ্ট সত্ৰ নাম লিখি দি আছে পাটবাসী সত্ৰ বেলগুৰি সত্ৰ বৰদোৱা সত্ৰ মধুপুৰ সত্ৰ মাজুলপা সত্ৰ মদাৰখা সত্ৰ ভোগপুৰ ভোকপুৰ সত্ৰ যিখন ভোগপুৰ সত্ৰ যিখন মাজুলীৰ আছে মাজুলীত মাজুলীত ঠিক আছে এইখন চাই ল'ব আৰু পাৰিলে স্ক্ৰীণশ্বট ৰাখি ল'ব নেক্সট কোচবিহাৰত থকা শংকৰদেৱে প্ৰতিষ্ঠা কৰা সত্ৰখন কি খাটাৰা মধুপুৰ গাংমৌ গোপালপুৰ এই গোপালপুৰটো নহয় গাংমৌটো গাংমৌ গাংমৌ নহয় মধুপুৰ মধুপুৰ হৈছে আমাৰ শুদ্ধ অপশ্যন শংকৰদেৱে প্ৰতিষ্ঠাপ কৰা কোচবিহাৰত থকা এইখন ঠিক আছে এতিয়া ইয়াত যে আছে তিনি নম্বৰ অপশ্যনটো তিনি নম্বৰ অপশ্যনটোত আছে গাংমৌ গাংমৌ ক'ত আছে জানে গাংমৌ বিশ্বনাথ চাৰি বিশ্বনাথত আছে বিশ্বনাথত আছে বিশ্বনাথত আছে বিশ্বনাথৰ বৰগাং এইটো চাইডত আছে বৰগাং বিহালী আছে বিহালী বিহালী বিচনা আগবাঢ়িছো সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিলে বৰাডি সত্ৰ প্ৰতিষ্ঠাপক শ্ৰী শ্ৰী মাধৱদেৱ ঠিক আছে শ্ৰী শ্ৰী মাধৱদেৱে বৰাদি সত্ৰ প্ৰতিষ্ঠা কৰিছিলে আহ এতিয়া মাধৱদেৱৰ সত্ৰ খিনি চাই লওঁ এবাৰ মাধৱদেৱৰ সত্ৰ ইম্পৰ্টেণ্ট সত্ৰ যিখন সুন্দৰী দিয়া আছে গণকোচি আছে বাৰাডী আছে কনৰিয়া সত্ৰ জনীয়া সত্ৰ আৰু ভৱানী পুৰুষসত্ৰ পাৰিলে এটা স্ক্ৰীণশ্বট লৈ ল'ব নেক্সট ব্ৰহ্ম সংগতি অঁ অলপ আগতে যে আমি আলোচনা কৰি আহিছিলোঁ আমি সত্ৰসমূহ কেইটা ভাগত ভাগ কৰিছে সত্ৰসমূহ চাৰিটা ভাগত ব্ৰহ্মপুৰুষ কলাৰুণিকা এইকেইটাৰ ভিতৰত যে ইম্পটেণ্ট মানে কোনজন কাৰ লগত ৰিলেটেড ইম্পৰ্টেণ্ট গতিকে নেক্সট চাই লওক ব্ৰহ্ম সংগতিৰ লগত জড়িত ব্ৰহ্ম সংগতি দামোদৰদেৱ আৰু হৰিদেৱ জড়িত ব্ৰহ্ম সংগতিত মনত ৰাখিব দামোদৰদেৱ আৰু হৰিদেৱ জড়িত হৈ আছে ব্ৰহ্ম সংগতিত নেক্সট পুৰুষ সংগতি পুৰুষ চাই লওক পুৰুষ পুৰুষোত্তম একদম ইজি পুৰুষ সংগতি পুৰুষোত্তম ঠিক আছে নেক্সট কলা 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 সংহতি গোপালদেৱ কলা ঠিক আছে এইটো অলপ মন ৰাখিব ধৰি লওক মোৰ এই মই মোৰ য'ত ৰুম এটা মানে আমাৰ ঘৰৰ কাষতে গোপাল বুলি দাদা এজন আছে ঠিক আছে মনত ৰাখিবলৈ টিক এটাছোঁ গোপাল আমাৰ গোপাল এটা অকণমান কাণে কমকৈ শুনে কলা কলা গোপাল এটা কলা কলা গতিকে গোপাল গোপালদেৱ কলা সংগতিলৈ জড়িত এটা এনে এটা টিকাই দিছোঁ মনত ৰাখিবলৈ হা ঠিক আছে নিকা সংগতি নিকা সংগতি তেওঁ মথুৰা দাস আৰু পদ্ম আটা জড়িত হৈ আছে তাৰ লগত নিকা সংগতি মথুৰা আৰু পদ্ম আটা জড়িত হৈছে ত' আজিলৈ ইমানখিনিয়ে আছিলে বিশেষ বিশেষ গেট ফ'ৰৰ কাৰণে ইয়াৰ পৰা যদি এটা গুচি আহে নিশ্চয় আপোনালোকে পাৰিব গতিকে সত্ৰৰ প্ৰতিষ্ঠা প্ৰথম প্ৰতিষ্ঠা কোনে কৈছিলে শ্ৰী শ্ৰী শংকৰদেৱ সত্ৰসমূহৰ চাৰিটা ভাগত ভাগ কৰিব পাৰি চাৰিটা সংহতি ভাগ কৰিব পাৰি ব্ৰহ্মা পুৰুষ কলা আৰু নিকা চ' ব্ৰহ্মা পুৰুষৰ লগত পুৰুষোত্তম কলাৰ লগত আমাৰ গোপাল গোপালটা কলা আছিলে কাৰণে এনেকৈ ভাবি ধৰি ল'ব আৰু চ' নিকাৰ লগত মথুৰাদা পদ্ম এটা এইখিনি আছিলে আজি বিশেষভাৱে ইম্পৰ্টেণ্ট এটা চিশ্যন গতিকে আৰু পুনৰ এবাৰ আহিবই ইয়াৰ পৰা চেচনৰ চেচনটো ইয়াতে এটা সামৰিছোঁ নেক্সট আমি এটা বিশেষ ইম্পৰ্টেণ্ট বিশেষভাৱেই বিশেষভাৱে বহুত প্ৰয়োজনীয় এটা টপিকৰ পৰা কথা পাতিম আজিলৈ ইমানে ধন্যবাদ দিয়ক